হেল্ল' ষ্টুডেণ্টছ আশা কৰোঁ তোমালোকে সকলোৱে ভালে আছা আজি আমাৰ বিষয়টো হৈছে কি বাক্য বাক্য কাক বোলে জানানে জানানে তোমালোকে বাক্য ঠিক আছে নিজৰ নিজৰ বহীত লিখিবা দেই যদি জানা এতিয়া আহাচোন আমি কেইটামান শব্দ চাওঁ ইয়াত কি দেখি পাইছোঁ ৰঙা আখৰত কেইটামান শব্দ লিখা আছে হয় নাই কি কি শব্দ লিখা আছে আহাচোন এবাৰ মোৰ লগত পঢ়িবা আম ভাল মই খাই পাওঁ আৰু তলত কি আছে অমৃতা ছোৱালী ভাল এজনী হয়নে শব্দকেইটা পঢ়িব পাৰিছানে এতিয়া আহা বেলেগ এখন পেজলৈ যাওঁ ইয়াত কি লিখা আছে চোৱাচোন বাৰু ৰঙা আখৰকেইটা তলত কলা আখৰেৰে আকৌ লিখা আছে চোৱাচোন কি লিখা আছে প্ৰথমতে কলা আখৰেৰে কি লিখা আছে মই আম খাই ভাল পাওঁ হয়নে আৰু দ্বিতীয়টো কি লিখা আছে অমৃতা এজনী ভাল ছোৱালী হয় নাই এতিয়া তোমালোকে কোৱা যে ৰঙা আখৰেৰে লিখা শব্দখিনি পঢ়ি তোমালোকে কিবা এটা মানে বুজি পাইছা নে কলা আখৰেৰে লিখা শব্দখিনি পঢ়ি কিবা এটা মানে বুজি পাইছা কোনটো পাইছা কোৱাচোন আমাৰ সকলোৰে উত্তৰ একেটা হ'ব হয় নাই স্বাভাৱিকতে কলা আখৰেৰে লিখা যিখিনি শব্দ আছে সেইখিনি পঢ়িয়ে আমি কিবা এটা বুজি পাইছোঁ তাৰমানে যেনেকৈ প্ৰথমটোৱে কি বুজাইছে মই আম খাই ভাল পাওঁ আৰু দ্বিতীয়টো কি অমৃতা এজনী ভাল ছোৱালী হয়নে তাৰমানে কলা আখৰেৰে লিখা যিকেইটা শব্দ আছে সেইকেইটাই কিবা এটা মানেই প্ৰকাশ কৰিছে হয়নে কিবা এটা মানে প্ৰকাশ পাইছে সেইকেইটা শব্দৰ পৰা আমি ক'ব পাৰোঁ যে প্ৰথমটোত কোনোবাই আম খাই ভাল পাইছে বুলি কৈছে যেনেকৈ মই আম খাই ভাল পাওঁ আৰু দ্বিতীয়টো কোনোবা এজনী ছোৱালীৰ কথা কোৱা হৈছে যে অমৃতা এজনী ভাল ছোৱালী দুইটা ক্ষেত্ৰতে বেলেগ বেলেগ দুজনৰ কথা কোৱা হৈছে আৰু তেওঁলোকে কি কৰি ভাল পায় বা তেওঁলোক কি সেই বিষয়ে কোৱা হৈছে এতিয়া এই দুয়োটা ৰঙৰ ক্ষেত্ৰতে আমি শব্দৰ কেইটামান গোট পাইছোঁ হয় নাই কেইটামান শব্দ লগ লাগি এটা এটা গোট হৈছে তেনেকৈ পাইছোঁ প্ৰথমটো আম ভাল মই খাই পাওঁ পিছৰতো মই আম খাই ভাল পাওঁ যিকিয়ে নহওক ৰঙা আৰু কলা মুঠতে দুইটা ৰঙৰ পৰাই আমি শব্দৰ একো একোটা গোট পাইছোঁ কিন্তু ৰঙা আখৰকেইটা বা শব্দ ৰঙা আখৰৰ শব্দকেইটা পঢ়ি আমি একো মানে প্ৰকাশ পোৱা নাই হয় নাই তাই সেই শব্দকেইটাৰ পৰা একো মানে আমি উলিয়াব পৰা নাই কিন্তু কলা আখৰেৰে লিখা শব্দ গোটটোৰ পৰা আমি কিবা এটা মানে উলিয়াব পাৰিছোঁ সেই কলা আখৰেৰে লিখা শব্দৰ গোটটোকে আমি বাক্য বুলি ক'ম কিয় ক'ম কাৰণ সেই কলা আখৰেৰে লিখা শব্দ গোটটোৰ পৰা আমি কিবা এটা বুজি পাইছোঁ তাৰ মানে কিবা এটা বুজি পাইছোঁ কিন্তু সেই ৰঙা আখৰেৰে লিখা শব্দ শব্দৰ গোটটোৰ পৰা আমি একোৱেই বুজি পোৱা নাই অকল শব্দকেইটাকেই বুজি পাইছোঁ হয় নাই সেইকাৰণে সেই কলা আখৰেৰে লিখা শব্দ গোটটোক আমি বাক্য বুলি ক'ম এতিয়া চোৱা ইয়াত কি লিখা আছে বাৰু কিছুমান শব্দ লগ লাগি এটা সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিলে আমি সেই শব্দৰ গোটটোক বাক্য বোলো বাক্যত ব্যৱহাৰ হোৱা শব্দবোৰক পদ বোলা হয় কি বোলা হয় পদ এতিয়া তলত চোৱা বাক্যৰ দুটা ভাগ দিয়া আছে বাক্যক দুটা ভাগত ভগোৱা হৈছে যিকোনো বাক্য যাৰ বিষয়ে কোৱা হয় আৰু আনটো হৈছে যিহৰ বিষয় কোৱা হয় তাৰ মানে হৈছে যিকোনো বাক্যৰ দুটা ভাগ থাকে যাৰ বিষয় কোৱা হয় আৰু যিহৰ বিষয়ে কোৱা হয় তাৰমানে প্ৰতিটো বাক্যৰ যিকোনো বাক্যই হওক তাৰ দুটা ভাগ থাকিব এটা হ'ব কিবা এটা বা কোনোবা মানুহৰ বিষয়ে কোৱা হ'ব দ্বিতীয়টো তেওঁলোকে কি কৰি ভাল পায় বা তেওঁলোকে কি বা কোন সেই বিষয়ে কোৱা হ'ব ঠিক যেনেকৈ আমি আগতে পোৱা বাক্যকেইটাৰ মতে মই আম খাই ভাল পাওঁ আৰু অমৃতা এজনী ভাল ছোৱালী ইয়াত মই আম খাই ভাল পাওঁ তাৰমানে কাৰ বিষয়ে কোৱা হৈছে ইয়াত প্ৰথমটো বাক্যত মোৰ বিষয়ে কৈছোঁ মই হয় নাই মই আৰু মই কি কৰি ভাল পাওঁ আম খাই ভাল পাওঁ ঠিক তেনেকৈ দ্বিতীয়টো বাক্যত কাৰ বিষয়ে কোৱা হৈছে অমৃতা বুলি এজনী ছোৱালীৰ কথা কোৱা হৈছে হয় নাই অমৃতা এজনী ভাল ছোৱালী তাৰমানে অমৃতা কি তাই এজনী ভাল ছোৱালী এতিয়া বুজি পালা আকৌ আমি কিতাপলৈ চাওঁচোন আহা ইয়াত লিখিছে কি প্ৰথমটো বাক্য চোৱা খেতিয়কজন ক্ৰমে বুঢ়া হৈ আহিল ঠিক আছে বাক্যটোৰ এটা ভাগত খেতিয়কজনৰ বিষয়ে কোৱা হৈছে আনটো ভাগত ক্ৰমে বুঢ়া হৈ আহিল বুলি কোৱা হৈছে বাক্যটি এইদৰে দুভাগত ভগাব পাৰি যেনে ক অংশত যাৰ বিষয় কোৱা হৈছে খেতিয়কজন সেইটো লিখা হৈছে আৰু খংশত যিহৰ বিষয় কোৱা হৈছে তাৰমানে ক্ৰমে বুঢ়া হৈ আহিল সেই বিষয়ে লিখা হৈছে এইদৰে সেই বাক্যটোক দুভাগত ভগাই দিয়া হৈছে ঠিক সেইদৰে তলৰ বাক্যসমূহ ভাগ কৰিলে দেখা পাম ইয়াতে তলত এই বাক্য শব্দটোৰ তলতে দুটামান বাক্য লিখা আছে চোৱাচোন কি লিখা আছে ককাকে সাধু কথা কৈছে আৰু তাৰ তলত লিখা আছে কি ককায়েকজন বিদ্যালয়লৈ গ'ল হয় নাই এতিয়া এই দুটা বাক্যক প্ৰথমটো আৰু দ্বিতীয়টো দুটা বাক্যকে ক অংশ আৰু খংশত ভগাই লিখিছে দেখিছা নাই প্ৰথমটো ক অংশত লিখিছে কি ককাকে আৰু খংশত লিখিছে কি সাধু কথা কৈছে আৰু দ্বিতীয়টো বাক্যৰো প্ৰথম প্ৰথমটো খ ক অংশত লিখিছে কি ককায়েকজন আৰু খংশত লিখিছে কি বিদ্যালয়লৈ গ'ল ঠিক আছে এতিয়া ক অংশত যাৰ বিষয় কৈছে তাৰমানে প্ৰথমটো বাক্যত ককাকৰ বিষয়ে কোৱা হৈছে আৰু দ্বিতীয়টো বাক্যত ককায়েকজনৰ বিষয়ে কোৱা হৈছে সেইদৰে খ অংশত গৃহৰ বিষয়ে কোৱা হৈছে তাৰমানে ককাকে সাধু কথা কৈছে সেই বিষয়ে কোৱা হৈছে আৰু ককায়েকজন বিদ্যালয়লৈ গ'ল সেই বিষয়ে কোৱা হৈছে এতিয়া তোমালোকে তলৰ বাক্যকেইটালৈ মন কৰা মতিয়ৌৰ এজন ভাল ল'ৰা তাৰপিছত আছে কি পংকজে কিতাপ পঢ়িছে আৰু তৃতীয়টো হৈছে কি ৰতন বজাৰলৈ গ'ল এতিয়া তোমালোকে এই তিনিটা বাক্যকে নিজৰ বহীত ঠিক যেনেকৈ ইয়াত টেবুলটো দিছে সেই টেবুলটো চাই ক অংশ আৰু খ অংশত ভগাই লিখিবা প্ৰথমটো মই কৈ দিছোঁ যেনেকৈ ক অংশত হ'ব কাৰ বিষয়ে কৈছে মতিয়ুৰৰ বিষয়ে কৈছে তাৰমানে প্ৰথমটো হ'ব মতিয়ূৰ আৰু কিহৰ বিষয়ে কোৱা হৈছে যে তেওঁ এজন ভাল ল'ৰা তাৰমানে খ অংশত আমি লিখিম কি এজন ভাল ল'ৰা মুঠতে আমি প্ৰথমটো বাক্য কেনেকৈ ভাগ কৰিম ক অংশত লিখিম মটিউৰ আৰু এজন ভাল ল'ৰাটো লিখিম খ অংশত তাৰমানে মতিয়ুৰ মটিউৰৰ বিষয়ে কোৱা হৈছে আৰু মতিউৰ কি এজন ভাল ল'ৰা বুজি পালা এতিয়া বাকী যি দুটা বাক্য আছে সেই বাক্যকেইটা তোমালোকে হয়তো স্ক্ৰীণশ্বট মাৰি ল'ব পাৰা নহ'লে নিজৰ তৃতীয় শ্ৰেণীৰ অসমীয়া কিতাপৰ পৰাও চাই চাই লিখিব পাৰিবা নিজৰ বহীতে সেই বাকী দুটা বাক্যক তিনি তিনিটা তিনিওটা লিখিবা খালী মই কোৱাৰ দৰে মই যেনেকৈ প্ৰথমটো কৈ দিলোঁ ঠিক তেনেকৈ বাকী দুটা বাক্য তাৰ তলতে লিখিবা ক অংশ আৰু খ অংশত ভাগ কৰি পেলাই তাৰপিছত এতিয়া এই ছবিটো চোৱা এই ছবিটো চিনি পাইছানে এইটো কিহৰ ছবি বাৰু এইটো আমি জনা এবিধ ফলৰ নাম হয় নাই কি হয় এইটো কোৱাচোন আম হয়নে আম আমি সকলোৱে খাই ভাল পাওঁ হয় নাই তোমালোকে আৰু এটা কাম কৰিবা যে এই ভাল লগা ফল তাৰমানে আমৰ বিষয়ে নিজৰ বহীত তিনি শাৰী বাক্য লিখিবা ঠিক আছে নিজৰ নিজৰ বহীত লিখিবা ঠিক আছে আজিৰ কাৰণে ইমানেই থেংক ইউ